কিছুমান সম্পৰ্ক যেন আৱেগিক, কিছুমান আকৌ জটিলতাৰে ভৰা, কিছুমান যেন পাতনি মেলে এক নতুন সম্পৰ্কৰ সন্ধানত। মোৰ সান্নিধ্যৰে ভৰা পৃথিৱীখনৰ তুমি যেন এটি ৰঙীন পখিলা, অস্থিৰ আবেলি উমাল জীপাল পোহৰ যেন তুমিয়েই সানিলা। সুমধুৰ পুৱাৰ যেন এক সুগম যাত্ৰা, সেউজময়ী গছ চৰাইৰ আলসুৱা গীত, যাত্ৰা যেন এক নতুন পথৰ। আৱেগত বিলীন হৈ থকা তুমি যেন এক নীৰৱতা, শুকান গছত কুহি মেলা তুমি এটি সান্নিধ্যতা। মই বহু পৰ ৰলো, হঠাৎ যেন তাইৰ আগমন, অনুভৱবোৰ যেন তাৰ পৰাই পাতনি মেলিছিল। হাতত কিতাপ, নীলময় দুচকু আৰু যেন বতাহৰ অস্থিৰতা, হঠাৎ যেন খোল খাই পৰে মোৰ হৃদয়ৰ সূচীপত্ৰ। আবিৰতাৰ বিৰতি পেলাই মই কাষ পালোগৈ তাইৰ, এনে লাগিছিল যেন হৃদয়ে কিবা ক'ব খোজে তাইৰ বাবে। অনিশেষ অভিমানৰ সপোনৰ পক্ষী তুমি, কল্পনাৰ সাগৰৰ অস্থিৰ ঢৌ যেন তুমি। চকুত চকু পৰিলেই যেন মই হেৰাই যাওঁ এখন অচিনাকি জগতত, কথাত কথা লাগিলেই যেন মই গৈ পাওঁ প্ৰতিধ্বনিৰ জোৱাৰত। এয়াই যেন অনুভৱময় প্ৰেমৰ নিভাঁজ যাত্ৰা।